Hello guys, আজি তো মই লাইফ অফ কেনেকা বনাই এইটো ভিডিঅ' খাটা হ'লে বি দেখাই দিব আৰু সামান কি লাগে এইটো খান এতিয়া কৈ কিনা দেখাই দিব। লাইফ অফ বনাবলে সোল্ডিং আইৰন এইটো একটা লাগিব আৰু স্ক্ৰু ড্ৰাইভাৰ লাগিব, স্ক্ৰু ড্ৰাইভাৰ এইটো আৰু এইটো একটা লাগিব আৰু এইটো হিট কম্পাউণ্ডাৰ এইটো বি একটা লাগিব। লাইফ অফ বনালে বি এইটো হিট কম্পাউণ্ড নালাগাইলে জলদি লাইফ অফ বিয়া হৈ যাব। আৰু দুসৰা নতুন বনাবলৈ পিছি আছে ইয়াতে আৰু এইটোকে পাঞ্চিং মেচিন কয় আৰু এইটো টিকিং মেচিন কয়। এইটো তো পিছিতে দেখাই দিব কেনেকা কৰে। এইটো তো আইসি আছে, আইসি ড্ৰাইভাৰ লাইফ অফ তে থাকা তো আৰু এইটো তো LED আছে লাইফ অফ লাগা 9 watt আৰু এইটো খান তো লাইফ অফ বিয়া হোৱা লাগা আছে আৰু এইটো তো নতুন বানাবলে লাগা আছে আৰু shisha এইটো বি থাকিব wire cutter আৰু এইটো তো লাইফ অফ তো মই বনাই দিছে। LED পফ এইটো থাকা নাই গলে এনেকা বি বনাব এইটো লাইফ অফ ফিউজ হৈছে না। এইটো পাই আছে লাইফ অফ ওলাই দি না সোল্ডিং কৰি না বনাইছে এইটো তো চাবি আৰু এইটো তো বনা নাই তো এইটো কেনেকা বনাব এইটো মই এতিয়া দেখাই দিব। চাবি এইটো লাইফ অফ নিচলি লাইফ অফ এইটো টেষ্ট কৰিবলৈ আপুনি খান এনেকা বি ইউজ এনেকা বি টেষ্ট কৰিব কোনটো বিয়া আছে কোনটো ভাল আছে এইটো জানিবলৈ এনেকা বি টেষ্ট কৰি চাব আপুনি খান না। তো লাইফ অফ এইটো বিয়া আছে তো আপুনি খান এইটো ওলাই দি না ইয়াতে সোল্ডিং কৰিবলৈ বি পাৰিব নহলে আপুনি খান এইটো নতুন বি লৈ না হালিবলৈ পাৰিব। তো মই এতিয়া দেখাই দিওঁ এইটো ওলাই না এইটো হালি দিব। এনেকা ওলাই দিব এইটো একটা ল'ব এতিয়া এইটো ৱেল্ডিং কৰি দিব। ইয়াতে প্লাছ মাইনাছ লিখি নাথাকিব প্লাছ তো ৰেড তো প্লাছ তে লগাই দিব। এনেকা না
এতিয়াতো টেষ্ট কৰি চাব ভাল হৈছে না আৰু এইটো ৱেল্টিং কৰা পিছতে এইটো হিট কম্পাউণ্ড লগাই দিব আপনি খান হিটিং কম্পাউণ্ড এইটো নেলাগাই নাপি বনাবলৈ পাৰিব হেলেপি লাইফ অফ লাষ্টিং নাথাকিব এতিয়াতো স্ক্ৰু খালি আছে আৰু এইটোতো কিবা ওলাই না আছে না এইটো ফালিবলেতো এইটোৰ পৰা ইয়াতে এনেকা ৰাখিব এনেকা পাঞ্চিং মেচিন পৰা না এনেকা হালি দিব এইটো পিছতে ঢাকনাটো এইটো হালি দিব আৰু আপনি খান লাইফ অফ এনেকা হালি না টেষ্ট কৰা টাইমতে কোনোবা গেটো কাৰেণ্ট আহি থাকিব এইটোৰ পৰা কিবা মাই হেণ্ড গ্লভ লগাই না নহ'লে মাইগাৰ পৰা কিবা কৰি নাই কৰি থাকিব আৰু নতুন কেনেকা বনাই আছে এইটো এবাৰ দেখাই দিব এইটো মই ৱেল্টিং কৰি না আছে এইটোতো ইয়াতে এনেকা হালিব নহ'লে এইটো ফাৰ্ষ্ট ৱেল্টিং কৰি দিব হিট কম্পাউণ্ড এইটো লগাই দিব আৰু এইটো স্ক্ৰু আছে কেতিয়াবা নোলাব এতিয়াতো আৰু এইটো পিছলে এইটো হালি দিব কেপটা এইটো এনেকা হালি দিয়া পিছতে এইটো ইয়াতে এনেকা ৰাখিব
itu piche nikagule itu kiba hoi jawa to itia to sabi chu kiba hoi chase aro itu piche de itu waya ulai na thaka do kati diwa itia to yate welding kuri diwa itu welding khotom hoise itia to test kuri sawa itu piche de thakna do itu lagai diwa brand naga nam to sabe digital pangsha ho quality to pishi bhala ase itu na 9 watt laga और अपनी पिछली लोइसे को ले तो हो सोब्रा 100 ब्रा दी दिवा ओ का बोल तो इतु से तू एकता लोइसे को ले MRP ब्रा दिवा 9 watt 150 rupees और अपनी पांचता लोइसे को ले तो 100 ब्रा दी दिवा हो सोब्रा ना और अपनी खाम पिछली लोबो को ले भी पाई जाबो और इतु IC driver तो itu भी lagibo light of nutun bana time de lagibo itu ro itu khan to light of nutun bana bole laga ase IC khan kinika change kori itu jani lobo kele apni khan comment de likhi dibi moi next video te IC khan change kori na pana na dikhai dibo